কাম কৰি থাকোঁতে হঠাতে মনত পৰিল পিছফালে দুঠোক কল আকৌ ওলাইছে। ভালেমান দিন হৈ গ'ল কলডিলকেইটা কাটিব পৰা হৈ গ'ল। গতিকে ভাবিলোঁ কটাৰীখন লওঁ, কলডিলকেইটা কাটি আনো। ৰ'দজাকত কাপোৰখিনি খৰখৰীয়াকৈ শুকাই আছে। ৰ'দ দিলে ঠাণ্ডা দিনত মনটো খুব ভাল লাগে আৰু এয়া কলডিলকেইটা কাটি আছোঁ। এই কলটোক ভালেমান দিন হৈ গ'ল ওলোৱা। মই কলডিলটো আজি কাটিম কালি কাটিমকৈ সদায় পাহৰি থাকোঁ। আজি ভাবিলোঁ এই কথাই কথা নহয়, বাৰীৰ পিছফালে যাওঁ, দুটা কলডিল কাটি আনো আৰু এয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। গা পা ধুই আজি ভতিজাটোৰ বাজ ওলোৱা পাতিব, তালৈ যাব লাগিব। এয়া কলডিলকেইটা কাটি উঠিলোঁ। কলডিলৰ তৰকাৰী বা পকৰা খাই খুবেই ভাল লাগে। এয়া ইয়াতে অলপ চাফা চিকুণ কৰি দিছোঁ, নহ'লে ঘৰত আহিলে কাপোৰে কানিয়ে বৰ দাগ লাগে। কিন্তু কলডিল শৰীৰৰ কাৰণে খুবেই প্ৰয়োজনীয়, খুবেই পুষ্টিকৰ, খাব লাগে সকলোৱে। কলডিলৰ লগত পাৰ মাংসও খুব ভাল লাগে। কিন্তু ভাবিলোঁ এই ডাংডাল এইফালে আছে, আকৌ বৰষুণ দিলে বোকাত পৰি পচি যাব, কলৰে ঠোকা দিবলৈ বাঁহডাল প্ৰয়োজন হ'ব। আৰু এয়া অকণমানটোৰ কাৰণে ড্ৰেছ এটা বনাবলৈ জুট ফ্লেনেলৰ কাপোৰ আনি থৈছিলোঁ। এয়া পিছে জন্মৰ আগৰে কথা, কিন্তু গা ভাল নোহোৱাত বনাবই নোৱাৰিলোঁ। এয়া এইকেইদিনতে কাটি পেলাই কাপোৰযোৰ বনালোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। অকণমানটোৰ কাপোৰযোৰ কমপ্লিট হোৱাৰ পিছত আপোনালোকক দেখুৱাই নাই নহয় এয়া বেটিয়ে বিছনাখনৰ ওপৰতে, অকণমানটোৰ বিছনাখন দেই এয়া তাতে উলিয়াইছে। এইটো হৈছে টুপি, আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এইটো টুপি। আৰু এইটো ডাইপাৰখনৰ ওপৰত কেতিয়াবা দৰকাৰ হ'লে লগাই ল'ব পাৰিব, আৰু এইটো ফিডিং বটলটো ভৰাই ল'বৰ কাৰণে। আৰু এইটো হৈছে চাৰ্টটো, কোটটো, আৰু এতিয়া এইটো পেণ্টটো। আৰু এখন ব্লেংকেট বনাই আছোঁ, সেইখন কমপ্লিট হ'লে দেখুৱাম আপোনালোকৰ লগত, তাইক দিয়া নাই এতিয়া। কাপোৰযোৰ কেনেকুৱা লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এয়া বাজ ওলোৱা নিয়ম কৰিবলৈ মাইনাটোক লৈ মাকৰ সৈতে জেঠায়েক আৰু পৰিয়ালৰ মুৰব্বী কেইগৰাকীয়ে আটাইসকলে একেলগে বাহিৰলৈ ওলাই অহা হৈছে। আমাৰ বৰমা খুৰীহঁতকো মতা হৈছিলে, তেওঁলোকো একেলগে ওলাই আহি এয়া তাক বাহিৰখন দেখুওৱাৰ পৰ্ব আৰম্ভ হৈছে। এয়া অকণমানিটোৱে প্ৰথমবাৰ বাহিৰখন তাৰ দৃষ্টিৰে দেখিছে। এইদৰে নিয়ম নীতি কৰা হয়, আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। Thank you.
পশ্চিম ফালে মুখ কৰি কেঁচুৱাৰ সৈতে মাকক বহিবলৈ দিয়া হয় আৰু এখন বহীত অকমানটোৰ বা ছোৱালী বা ল'ৰা যিটোৱে নৱজাত শিশু সেই শিশুটিৰ হাতখনেৰে মাকে বা পৰিয়ালৰ মুৰব্বীসকলে আখৰ লিখায়, আৰবী আখৰ লিখায়, আমাৰ আলিফ বা যেনেকৈ ইংৰাজীটো লিখায় এ বি আৰু অসমীয়াৰ ক খও লিখায়। এইদৰেই বাজুলোৱা পৰ্বটোৰ আৰম্ভণি হয়। আৰু এতিয়া বেবীটোক ভিতৰলৈ সোমোৱাই দ্বিতীয়টো নিয়ম কৰিবলৈ হৈছে এটা ডিমত মিঠাতেল সানি হাতে ভৰিয়াবলৈ পৰিয়ালৰ সকলোৱে সানিব লাগে। আৰম্ভণি কৰিছোঁ মই, তাৰপিছতে এটা পতা গুটিৰে চাৰিওফালে তাক এটা নিয়ম কৰা হয়, সেয়াও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। প্ৰেজেণ্টৰ বস্তু হিচাপে দুই জেঠায়েকে দুটা সোণৰ আঙুঠি দিছিলে, তাকে মই সকলোৰে আগত দেখুৱাই দিলোঁ। আৰু অন্যান্য বস্তু ধেৰ উঠিছিলে, সেইখিনি কিন্তু শ্বেয়াৰ কৰিবলৈ নহ'লে, টাইমো নহ'লে, আৰু এইখিনি সকলোকে দেখুৱাই দিয়া হৈছে। আৰু কেঁচুৱাৰ মাকৰ লগতে সেইদিনা দুপৰীয়া পৰিয়ালৰ সকলো মহিলাই জাল ভাতেৰে এসাঁজ সুন্দৰভাৱে খানা খায়। আৰু এয়া আছিল আজিৰ ভিডিঅ'টো, আজিলৈ আহোঁ। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আকৌ এটা ধুনীয়া ভিডিঅ' লৈ আজিদিনা আহি আছে আপোনালোকৰ মাজলৈ। অতি